জনিয়াৰ মইনবাৰীত বেকিনৈ খহনীয়া প্ৰতিৰোধৰ দাবীত কেইবা শতাধিক ছাত্ৰ ছাত্ৰী আৰু জনতাই এতিয়া হাতে হাতে প্লে কাৰ্ড লৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। নৈত জাহ গ'ল শ শ পৰিয়ালৰ মাটি ভেটি। মইনবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰতিও নামি আহিছে ভাবুকি। সাংসদ বিধায়কৰ ভূমিকাত ক্ষুণ্ণ হৈ পৰিছে জনতা। গৰাখহনীয়া প্ৰতিৰোধ নকৰিলে আত্মজাহতি আৰু হুংকাৰ ৰাইজৰ। আমি প্ৰায় দুই মাহ ধৰি আমাৰ ইয়াত যিটো গৰাখহনীয়া চলি আছে, আমি ইয়াৰ আগতে একবাৰ আমি প্ৰতিবাদ সভা কৰিছিলোঁ, তাৰপিছত প্ৰায় দুই মাহ হৈ গ'ল, আজিলৈকে আমাৰ ইয়াত কোনো ধৰণৰ কাম চাম হোৱা নাই। আমি ইয়াৰ আগত ইয়াতকৈ আৰু জংগী আন্দোলন কৰিছিলোঁ, 1000 বস্তা দিছিল আমাক, ইয়াৰ পৰা সেই 1000 বস্তাত কোনো আমাক কাম দিয়া নাই। তাৰপিছত আমাৰ এম পি মহোদয় আহি 15 লাখ টকাৰ ঘোষণা কৰিছিল, সেই 15 লাখ টকা আজি 1 মাহ হৈ গ'ল, কোনো ধৰণৰ কাম নাই, খালী ঘোষণাই কৰিছে। আমাৰ সন্মানীয় বিধায়ক চাবে ইয়াৰ আগত 4-5 বাৰ আহি কেনে নাই, অলপ টকা দিছিল বাঁহৰ কামৰ কাৰণে, সেইখিনিত কোনো কাম দিয়া নাই। সি 3-4 মাহ পিছে পিছে আহে ঠিকি, কিন্তু আহি কেনে এটাই কথা কয়, কাম চলি আছে, কাম হ'ব, এইবিলাক প্ৰতিশ্ৰুতি সদায় দি থাকে, কোনো ধৰণৰ আজিলৈকে কাম হোৱা নাই আমাৰ ইয়াত। আজি চাওক আমাৰ এই অৱস্থা চাওক, আমাৰ মনবুৰি যিখিনি মানুহ আছিল গোটেইখিনি আজি 1 লাখ হৈ আমি প্ৰতিবাদ কৰিছোঁ। আমাৰ ইয়াত আৰু কোনো ৰাস্তা নাই, ঘৰ বাৰী চব গ'ল, এতিয়া আমাৰ 20 মিটাৰমান আছে আমাৰ মেইন ৰাস্তাটো, 4-5টা গাঁও একেলগত যাব, এই ৰাস্তাটো গ'লে আমাৰ কোনো ৰাস্তা নাই। আমি গণমানৰ ওচৰত এটাই কাকুতি মিনতি কৰিছোঁ, আমাৰ এই ৰাস্তাটো কেনেকৈ ৰক্ষা কৰিব, ৰক্ষা কৰক, বাকী আমাৰ কোনো উপায় নাই। আমি যিখিনি মানুহ ইয়াত আছোঁ খাবলৈ নাই, ৰাতিত কেনেকৈ আছি, টোপনি এজনৰ টোপনি নাই, কোনো আমাৰ প্ৰশাসনে কোনো খবৰ লোৱা নাই আজিলৈকে। যিখিনি মানুহ ইয়াত আছে খাবলৈ নাই, পিন্ধিবলৈ নাই, টোপনি নাই, শুবলৈ নাই, কোনো ঠাইয়ে নাই, আমাৰ কোনো উপায় নাই। আমি গভৰ্ণমেণ্টৰ ওচৰত কাকুতি মিনতি কৰিছোঁ, অতি সোনকালে 2 দিনৰ ভিতৰত কিবা এটা ব্যৱস্থা কৰক, নহ'লে বা কালি বা পৰিক্ষীৰ ভিতৰত আমি 1000 মানুহ ইয়াত আত্মজা দিয়াৰ কাৰণে ব্যৱস্থা লৈছোঁ, তাছাড়া আমাৰ কোনো উপায় নাই। এইকেইদিনত মোটামুটি 30-40টাৰ ওপৰত পৰিয়াল গৈছে, 4-5 দিনৰ ভিতৰত 40টাৰ ওপৰত পৰিয়াল গৈছে। তিনি মাহত মোটামুটি 200 পাৰ হৈ গৈছে, 3 মাহৰ ভিতৰত 200ৰ ওপৰত ঘৰদুৱাৰ গৈছে। যিহেতু প্ৰতিশ্ৰুতি আৰু কেৱল প্ৰতিশ্ৰুতি, খালি প্ৰতিশ্ৰুতি দি থাকে, কোনো কাম হোৱা নাই, খালি প্ৰতিশ্ৰুতি দি থাকে। এইসকল আমি আৰু প্ৰতিশ্ৰুতি শুনিবলৈ আৰু আমাৰ ধৈৰ্য নাধাৰে, সিহঁতক আৰু প্ৰতিশ্ৰুতি দিব নালাগে। আমাৰ এতিয়া গভৰ্ণমেণ্টৰ ওচৰত আস্থা আছে, গভৰ্ণমেণ্টে যাতে আমাক অতি সোনকালে কামখিনি কৰি দিয়ে, এইটো গভৰ্ণমেণ্টৰ ওচৰত আমাৰ অনুৰোধ।